নমস্কার, আজি আপোনালোকৰ আগলৈ আকৌ এবিধ বেমাৰ এড্ৰেছ কৰিবৰ কাৰণে কেইটামান আসন লৈ আহিছোঁ। পি চি অ' ডি আৰু পি চি অ' এছ এই দুবিধ বেমাৰ যদিও অলমষ্ট প্ৰায় একেধৰণৰ কিন্তু অলপমান পাৰ্থক্য আছে। এই বেমাৰ দুটা আজিকালি বহুত সৰু বয়সৰ ছোৱালীৰ ক্ষেত্ৰত হোৱা দেখা গৈছে। গতিকে আজি কেইটামান আসন দেখুৱাম যাৰ দ্বাৰা এই বেমাৰটো উপশম পাব পৰা হয় আৰু প্ৰিভেনশ্যনো কৰিব পাৰি, আপুনি বেমাৰটো হোৱাৰ আগতেই তাক ৰখাই দিব পাৰে। গতিকে আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰিম বাটাৰফ্লাই বা তিতলি আসনৰ দ্বাৰা। মাটিত বহি ল'ব সুবিধা অনুসৰি, তাৰপাছত দুইটা ভৰিৰ তলুৱা লগ লগাই নিজৰ ওচৰলৈ টানি ল'ব ভৰি দুখন। গেৰুৱা দুটা পেৰেনিয়াম ৰিজনত লগাই দিব চেষ্টা কৰিব, যদি নোৱাৰে যিমানখিনি আহে সিমানখিনিলৈ আনিলেই হ'ব। আৰু দুইটা আঁঠু ওপৰ তল কৰি এটা নিজকে পখিলা বুলি নিজকে কল্পনা কৰি ভৰিকেইটা লৰাই থাকিবলৈ চেষ্টা কৰিব। 100 বাৰলৈ কৰিলে ভাল, লাহে লাহে কৰিব। আৰু খালি ভৰিৰ ফ্লেক্সিবিলিটিটো আৰু হিপ ৰিজনৰ ফ্লেক্সিবিলিটিটোৰ কাৰণেও এইটো ভাল। কণ্টিনিউ কৰিব, তাৰপাছত লাহেকৈ ৰখাই ভৰিকেইটা আৰু অলপমান আগুৱাই আনি বদ্ধকোণাসনা আমি কৰিম। আৰু এটা আসন যিটো পি চি অ' ডি আৰু পি চি অ' এছৰ কাৰণে অত্যন্ত ভাল, আৰু পেলভিক ৰিজনটোৰ লুজ কৰিবৰ কাৰণেও, ষ্টিফনেছবোৰ নাইকিয়া কৰিবৰ কাৰণেও খুবেই ভাল। কিছুমান মানুহৰ ভৰিকেইখন মাটিত এনেকৈ পকাই বহিব নোৱাৰে, এই আসনবোৰ প্ৰেক্টিচ কৰি থাকিলে অনায়াসে মাটিত বহিব পৰা হৈ যাব। দুইখন ভৰি লগ লগাই অলপমান আগুৱাই আনি এতিয়া দীঘলকৈ উশাহ লৈ উশাহটো এৰি এৰি লাহে লাহে আগলৈ হালি দিব, আৰু যিমান পাৰে হালি কপালখন ভৰিৰ বুঢ়াঙলি দুটাত লগাবলৈ চেষ্টা কৰিব পাৰে, বা আৰু আগুৱায়ো আহিব পাৰে যাৰ যিমান কেপাচিটি। যদি বহুত তললৈ আহিব নোৱাৰে যিমানখিনিলৈ আহিব পাৰে সিমানখিনিলৈ কৰিলেই হ'ব। অলপ দেৰি হোল্ড কৰিব, ধৰি ৰাখিব আসনটো মনৰ মাজতে 1ৰ পৰা 10লৈ গণতি কৰি অলপ দেৰি থাকি লাহে লাহে উশাহটো লৈ ঘূৰি আহিব। তলত তেনেকৈ থাকোঁতেও উশাহটো নৰ্মেল লৈ থাকিব পাৰে, সাধাৰণ উশাহ নিশাহ লৈ থাকিব পাৰে। দ্বিতীয় আসনটো হ'ল জানু চিৰাসনা। এখন ভৰি কুচাই ল'ব পেৰিনিয়াম ৰিজনত, গেৰুৱাটো লগাই দিব চেষ্টা কৰিব, তাৰপাছত ইখন ভৰি চিধা হৈ থাকিব, হাত দুখন ওপৰলৈ দি দীঘলকৈ উশাহ লৈ লাহে লাহে উশাহটো এৰি হাতেৰে ভৰিকেইখন চুবলৈ যত্ন কৰিব, নাকটো আঁঠুত লগাই দিবলৈ চেষ্টা কৰিব। যাৰ যিমান সামৰ্থ্য আছে সিমানখিনি চাপৰিলে হ'ব, জোৰ জবৰদস্তি কৰি বেছিকৈ চাপৰি দিব নালাগে, নিজৰ কমফৰ্টটো মনত ৰাখিব আৰু উশাহ নিশাহ সাধাৰণভাৱেই লৈ থাকিব। উশাহ নিশাহ লৈ অলপ দেৰি ধৰিব আসনটো, তেনেকৈ অলপ দেৰি ৰাখি লাহে লাহে আকৌ উশাহটো লৈ পুনৰ আগৰ পজিশ্যনলৈ আহিব। আৰু এতিয়া আনটো ভৰি কৰিম। আনটো ভৰি কুচাই লৈ এইখন চিধাকৈ ৰাখি দীঘলকৈ উশাহ এটা লৈ লাহে লাহে এৰি হাতেৰে ভৰিখন ভৰিৰ পতা ধৰিবলৈ চেষ্টা কৰিম, নাকটো আঁঠুত লগাই দিব চেষ্টা কৰিম, উশাহ নিশাহ সাধাৰণভাৱে লৈ থাকিব, অলপ দেৰি হোল্ড কৰিব, 1ৰ পৰা 10লৈ গণতি কৰিব মনৰ মাজতে, আৰু লাহে লাহে উশাহটো লৈ আকৌ নৰ্মেল পজিশ্যনলৈ আহিম। এতিয়া আন এটা আসন দেখুৱাম, খুব ভাল পি চি অ' ডি পি চি অ' এছৰ কাৰণে, তাৰোপৰি কঁকালৰ বিষতো এইটো অত্যন্ত ভাল। ভুজংগাসনা, পেট পেলাই শুই ল'ম, ভৰিকেইখন ফ্লেট হৈ থাকিব, সমান হৈ থাকিব, গেৰুৱা ওপৰৰ ফালে থাকিব, ভৰিৰ তলুৱা চিলিঙৰ ফালে আকাশৰ ফালে থাকিব, হাতকেইখন চেষ্টৰ ওচৰত ৰাখিম, হাতৰ তলুৱা চেষ্টৰ ওচৰত ৰাখিম, আৰু লাহে লাহে উশাহ লৈ লৈ দীঘলকৈ উশাহ লৈ আগফালটো দাঙি দিম, হাতকেইখন চিধাকৈ ৰাখিম, বাহুটো তলত থাকিব, বাহুটো কাণৰ ফালে ওখ কৰি নিদিব, একদম নৰ্মেলি চিধাকৈ থাকিব, হাতকেইখন চিধা কৰি দিব চেষ্টা কৰিম, এলবো ষ্ট্ৰেইট থাকিব, উশাহ নিশাহ নৰ্মেল, আৰু লাহে লাহে উশাহটো এৰি এৰি আমি তললৈ নামি দিম। আৰু এটা এতিয়া আসন দেখুৱাম, সেইটো হ'ল ধনুৰাসনা। দুইখন ভৰি এনেকৈ কুচাই লৈ
গেরুয়ার উপর ফালে এঙ্কলত ধরি লম, ধরি আগফাল আর ঠাইখিনি আঁঠুরপরা উপরলে উঠাই দিবলে চেষ্টা করিম। উশাহটু লৈ উপরলে উঠিম। অকল পেলভিক রিজনটু আর স্টমাক বেলি বেলি রিজনটু মেটত লাগি থাকিব। তার বাহিরে ভরি কিখনেরে হাতখনক টানিম আর হাত কিখনেরে ভরিখনক টানিম। এটু পজিশনত থাকি উশাহ নিশাহ নর্মেল লৈ থাকি অলপ দেরি ধরিব। তারপর লাহে লাহে উশাহটু এড়িয়ে এড়ি রিল্যাক্স করিব। অলপ দেরি মকরাসনাত রিল্যাক্স করব। এই যে আসনটু লৈছে আমার প্র্যাকটিশনারে, ছুটরির তলত হাত কিখন রাখি ভরি কিখনের পতা পিছফালে থাকিব, গেরুয়া দুটা ভিতরের ফালে থাকিব। এটু হল মকরাসনা। যদি খুব ভাগর লাগি থাকে কেতিয়াবা এটু আসন করব পারে, এটু হল মকরাসনা। পরবর্তী আসনটির নাম হয়েছে সেতু বান্ধাসনা। তার কারণে আমি পিঠিত শুই লম। শুই লয়ে আঁঠুকিটা ভাঁজ করিম। যার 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 সম্ভব হয় ভরিত এঙ্কুলত বা গেরুয়ার ওসরত ধরি রাখিব হাতেদি, নাইবা মেটর উপর রাখিলেও হব হাত কিখন। আর লাহে লাহে মাজভাগটু পেটর অংশটু কঁকাল এই গোটেইখিনি অংশ উপরলৈ উঠাই দিব। উঠাই দি এখন সেতু ব্রিজ নিচিনা নিজকে কল্পনা করিব। এটু এটু আসনের নাম হয়েছে সেতু বান্ধাসানা। আর এই আসনটো ঠুতরিটো চেষ্টত বুকুত লাগি থাকিব অলপ দেরি এনেকে ধরিব। যার যার ভরি ধরিব পৰা অবস্থা নাই বা যার যার সিমান দূরলৈ হাতখন না যায় গৈ ভরিখনের তলত কঁকালত ধরিও সাপোর্ট দিব পাৰে। আর এটু যদি সম্ভব নহয় তেতিয়াহলে হাত দুখন দুইখন লগ লগায় মেটত এনেদরে রাখি দিব পাৰে। অলপ দেরি সাধারণ উশাহ নিশাহ লৈ আসনটো ধরিব। স্ট্রেসখিনি যত যত টান খাইছে অনুভব করব চেষ্টা করব। একদম রিল্যাক্স হয়ে থাকিব, কোনো ধরনের বেশি প্রেসার দিব না লাগে। আর লাহে লাহে উশাহটো এড়ি এড়ি নামি দিব, রিল্যাক্স করব কমপ্লিটলি। পিসিওডি আর পিসিওএসর অন্য একটা অতি ভাল আসন হয়েছে চক্রাসনা। আমি এতিয়া চক্রাসনা করিম। এনেকে ভরিকিখন কুচাই লব, লৈ হাতকিখন গার ফালে আঙুলিকিটা করে প্রেসার দিবলে রেডি করিব। আর লাহে লাহে মাজভাগটু কঁকাল পেট পিঠি সকলো উঠাই দিব। উঠাই দি এটা ধুনিয়া আধা চক্রর নিচিনা গোল রাউন্ডর নিচিনা নিজকে ইমেজিন করে ধরে রাখব। উশাহ নিশাহ নর্মেল থাকিব, রিল্যাক্স করব আর লাহে লাহে নামি দিব। এটু যদি সকলে করব, কিছু মানুষে করাটো অসম্ভব হয়, কিছু হাতত ইমান বল না থাকে। তেতিয়া আমি বিভিন্ন ধরনের প্রপস ইউজ করব পাৰো যিবোৰে আমাক আসনটো করাত সহায় করে। উদাহরণস্বরূপে বল আছে আমার, জিম বল ইউজ করব পাৰো, এইবোৰ আসন করতে ব্যবহার করা হয়। বলটো এনে ধরনের লৈ লব, লৈ বলটোৰ সাইডত বহি লব, লাহেকে শুই দিব আর হাতকিখনের সাপোর্ট লৈ এনেদরে অলপ দেরি ধরে থাকিব পাৰিব। প্রায় সমান ধরনের বেনিফিটেই হয়, উপকারে হয়। যদি নোৱাৰে এনেদরে ধরে থাকিলেও হব, ভরিকিখন সিধাও করে দিব পাৰে। অনলি কেবল মাত্র সেই যে টান খাইছে, স্ট্রেস হয়েছে মাজভাগটো, সেটা অনুভব করব চেষ্টা করব। উশাহ নিশাহ নর্মেল, সাধারণ উশাহ নিশাহ লৈ থাকিব আর লাহেকে আসনটির পৰা নামি দিব। পিসিওডি আর পিসিওএস সম্পর্কীয় আসন আজিলৈ ইমানতে সামৰিছোঁ।